নমস্কাৰ শ্ৰমিক সকল, চৰকাৰী কৰ্মচাৰী সকলৰ কাৰণে আমি এক বিশেষ খবৰ লৈ আহিছোঁ। হেয়া হল, চৰকাৰী কৰ্মচাৰী সকলক বদলি দিয়া হ'ব। হয় শ্ৰমিক সকল, এই ক্ষেত্ৰত অসম চৰকাৰৰ গৃহ বিভাগৰ পৰা নিৰ্দেশনা জাৰি কৰা হৈছে আৰু যাৰ ফলত চৰকাৰী কৰ্মচাৰী সকলক বদলি দিয়া হ'ব। এই ক্ষেত্ৰত শ্ৰমিক সকল, এয়া চাওক, 48 ঘণ্টাৰ ভিতৰত বদলি কৰা হ'ব। 3 বছৰলৈ একেই স্থানত থকা অসম আৰক্ষী বিষয়াক সকলো জিলাৰ পৰা এনেধৰণৰ বিষয়াৰ তালিকা বিচাৰিছে অসম আৰক্ষীয়ে। আজি এক সংবাদমেল সম্বোধন কৰি অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙে কয়, অসম আৰক্ষীৰ মুখ্যালয় প্ৰশাসনৰ সৈতে জড়িত বিষয়াসকলক নিৰ্দেশ দিছে যে 3 বছৰ একে স্থানত থকা উপ পৰিদৰ্শকৰ পৰা উচ্চ পৰ্যায়ৰ আৰক্ষী বিষয়াসকলৰ এখন তালিকা সাজু কৰিব লাগে আৰু এই তালিকাত থকা বিষয়াসকলক 48 ঘণ্টাৰ ভিতৰত বদলি কৰা হ'ব। তাৰমানে অসম আৰক্ষীৰ বিষয়াসকলক 48 ঘণ্টাৰ ভিতৰত বদলি কৰা হ'ব। আৰু আমি এই গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকৰ সৈতে আগবঢ়ালোঁ। সেয়েহে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত প্ৰতিটো শেহতীয়া খবৰৰ বাবে আপোনালোকে নিশ্চয় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আনহাতে কাষত থকা ন'টিফিকেশ্যন বেলটো টাচ কৰি অল কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।